أعوذ بالله من الشيطان الرجيم يا الله او شيطان ربا بصابو আর খটপট চলিবলে ফক দিব ওম ভূর ভুবস্য তৎসবিতুর্বরেণ্যম ভর্গো দিবস্য ধীমহি ধিয়ো ন প্রচোদয়াত ইয়ার মূল অর্থটো হল হে ঈশ্বৰ মোক সৎপথত চলিবলৈ শক্তি দিবা। এই কথাটো কোৰাণতো আছে, জানেনে? আউযু বিল্লাহি মিনাশ শাইতানির রাজীম, ইয়া আল্লাহ মোক শয়তানৰ পৰা বচাব আৰু সৎপথত চলিবলৈ শক্তি দিবা। গীতাত কি আছে? জাতস্য হি ধ্ৰুৱম মৃত্যু ধ্ৰুৱম জন্ম মৃতস্য তস্মাদ পৰিহাৰ্যাৰ্থে নিত্যং সচি তোমাৰ হাসি, জন্ম হলে মৃত্যু অনিবাৰ্য। কোরআনত কি আছে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, তোমার মৃত্যু অনিবার্য, তুমি যেতে জন্ম ললে আল্লাহ তোমাক পঠিয়াছে দুনিয়ালৈ। এটা সামাজিক, মই এইখিনিটা সুধো, সামাজিক চারিফালে এতিয়াতো বেলেগ ধরনের সাম্প্রদায়িক কথা বতরা, সমাজখন টুকুরা টুকুর হয়েছে, থানবান হয়েছে, হিন্দু মুসলমান হয়েছে, যেটা আটাইতকৈ দুর্ভাগ্যজনক, আটাইতকৈ রাজনীতির সোমায় পড়েছে, খোয়া বোয়া ইত্যাদি কথা। আপনার এইবার দেখিলে খং আর ক্রোধ যেটা হয় এজন যিটো বাতাবৰণত ডাঙৰ হৈছোঁ। এতিয়া কথা হ'ল কি, এই যে অশান্তি জৰ্জৰ সমাজখনক আপুনি যদি কেৱল হেৰি কৰিবৰ কাৰণে যে ধৰ্মৰ দোহাই দিয়ে বা পৰম্পৰাগত বিশ্বাসৰ দোহাই দিয়ে, সেইটো যথেষ্ট নহয় মই ভাবোঁ দেই। ইয়াৰ কাৰণে লাগিব এটা বৌদ্ধিক পৰ্যালোচনা, সেইটো আপুনি ডিনাই কৰিব নোৱাৰে এই চিটুৱেশ্যনটোৰ কাৰণে, যাতে ইয়াত স্বাৰ্থ জড়িত আছে। কাৰণ আমি এতিয়া একেবাৰে সৰু এল পি স্কুলত থাকোঁতে, এতিয়া মই দেখিছোঁ বন্দে মাতৰম লৈ কণ্ট্ৰভাৰ্চি হৈছে, টিভিত একদম মাৰপিটৰ নিচিনা হৈছে, আৰে আমি তৃতীয় শ্ৰেণীত বন্দে মাতৰম, বন্দে মাতৰম সুজলাম সুফলাম মলয়জ শীতলাম শস্য শ্যামলাম মাতৰম, মুখস্থ তৃতীয় শ্ৰেণীত। আমি স্কুলত সৰস্বতী পূজা পাতো, আমি প্ৰতিমা আনিবলৈ যাওঁ, এইবোৰ নাছিলে, আমাৰ অসমৰ নহয় এইবোৰ, অসমটো আৰু এতিয়া পাৰ্বিন চুলতানাই এই কথাটো কৈছে, কৈছো মই। এতিয়া আপোনাৰ যেতিয়া ক্লাছ এইট নাইন টেনত আমি য'ত আছিলোঁ তাৰ ঘৰৰ ওচৰত এখন দুৰ্গা পূজা হয়, দুৰ্গা পূজা হওঁতে মোৰ চণ্ডী পাত্ৰ মুখস্থ হৈ গ'ল। মই এতিয়া কি কৰিম কওক, আল্লাহ মোক বেয়া পালে নাই পোৱা। এতিয়া ইয়া দেৱী সৰ্বভূতেষু মাতৃ ৰূপেণ সংস্থিতা নমস্যশ্ৰী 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 নমো নমঃ, ইয়া দেৱী সৰ্বভূতেষু শক্তি ৰূপেণ সংস্থিতা নমস্যশ্ৰী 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 নমো নমঃ। আচ্ছা, মোৰ মোৰ দুখটো কত কওকচোন, মোৰ মুখস্থ হৈ গ'ল, মই কি কৰিম, কি কৰিম? আপুনি দিয়ক মাইক্ৰফোন, মই দুৰ্গা পূজাত গাই দিম। ভক্তিমূলক ধৰ্মৰ এনেকুৱা গীতটো মহম্মদ ৰফিয়ে সাংঘাতিক গাইছে, মহম্মদ ৰফিয়েতো সাংঘাতিক গাইছে, মহম্মদ ৰফিয়ে কিমান সুন্দৰ ভজন গাইছে, কি হৈছে দেখা, এইটো বাৰু প্ৰসংগলৈ নাযাওঁ, কিন্তু মই খং আৰু ক্ৰোধ আপোনাক সুধিছিলোঁ। এইটো সেইটোৱে কথা, স্বাৰ্থ জড়িত কথা থাকে। এতিয়া আমি সৰুৰে পৰাই মই কৈছোঁৱেই, মই এতিয়া আমাক কোৰাণ পঢ়িবলৈ শিকাইছে, কোৰাণখন পঢ়িলেই নহয়, গীতাখন পঢ়িলেই নহয়, আপুনি তাক ফলো কৰিব লাগিব, ফলো কৰিব লাগিব আদৰ্শটো কি কৈছে, কোনে সেইটো বোলে নাযায়, আপুনি গীতাৰ পঢ়ি ওম এইটো কৈ থাকিলে নহ'ব বা আল্লাহো ক'লেই হৈ থাকিব, সেইটো আপুনি ফলো কৰিব লাগিব। এতিয়া ওম ভূৰ্ভুৱস্য তৎসবিতুর্বরেণ্যম ভর্গো দিবস্য ধীমহি ধিয়ো ন প্রচোদয়াত, ইমান সুন্দর। এতিয়া ইয়ার মূল অর্থটো হল হে ঈশ্বৰ মোক সৎপথত চলিবলৈ শক্তি দিবা, আর এই অপশক্তিৰ পৰা মোক বচাই ৰাখিবা। অপশক্তি মানে সেই বাঘ ঘুমৰ কথা নাই কোৱা, মানুহ আপোনাৰ খং উঠে, আচ্ছা ৰ'ব দেখি, এই কথাটো কোৰাণতো আছে, জানেনে? আউযু বিল্লাহি মিনাশ শাইতানির রাজীম, ইয়া আল্লাহ
মোক শয়তানৰ পৰা বচাব আৰু সৎপথত চলিবলৈ শক্তি দিব। গীতাৰ যি আছে কোৰাণত কি আছে এই সংঘাত কি হৈছে? মইতো কাকো ঘৃণা কৰিবলৈ শিকোৱা নাই। নাই শিকোৱা। এটা কি হৈছে? নাই শিকোৱা। এতিয়া চাওক গীতাত কি আছে, যাতস্য হি ধ্ৰুৱ মৃত্যু ধ্ৰুৱম জন্ম মৃতস্য তস্মাদ পৰিহাৰ্থে নিত্যং সচি তোমাৰ হাসি, জন্ম হ'লে মৃত্যু অনিবাৰ্য। কোৰাণত কি আছে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি ৰাজিউন, তোমাৰ মৃত্যু অনিবাৰ্য, তুমি যেতিয়া জন্ম ল'লে আল্লাহ তোমাক পঠিয়াইছে দুনিয়ালৈ। এতিয়া দুৰ্গীতা আৰু হেৰিত একে কথা, কিন্তু আপোনাৰ সংঘাতটো ক'ৰ পৰা হয়? মছজিদলৈ কিয় যায় মানুহে, মন্দিৰলৈ কিয় যায়? আত্মাৰ শুদ্ধিৰ কাৰণে যায়। মানুহখিনি লগ হ'ব, একেলগে প্ৰাৰ্থনা কৰিব, একেলগে দোৱা কৰিব বা ঈশ্বৰৰ ওচৰত। এইবোৰ কথা মানুহে আকৌ ভাবিবৰ হ'ল। সেইকাৰণে মই কৈছোঁ যে এটা বুদ্ধিজীৱীৰ এটা পৰ্যালোচনা ইয়াত উপদেশ সেইসকলৰ, এতিয়া ধৰ্মীয় দোহাই দিয়া আৰু বুদ্ধিজীৱীৰ ভূমিকা লৈ বহুত ক'বলগীয়া আছে, আমি সেইটোলৈ নাযাওঁ বাৰু। 76ত মন্দিৰলৈ আহি গানটা গোৱাইছিলোঁ, অহাৰ দৰে উভতি আঁতৰি গোলা বাটে বাটে এইটো গান কৰিছিলোঁ তেতিয়া। এইটো মই আপোনাক সুধো বুলি ভাবিছিলোঁ। সাধাৰণতে মই গীটাৰতে কৰোঁ। গীটাৰতে সুৰ লয় আৰু। হা? গীটাৰতে সুৰটো আপুনি গীটাৰতে কৰোঁ। আচ্ছা, আপুনি ইংৰাজী গীতো গাইছে, শুনালে আমাক, আপুনি বহুত খুব গাইছে আপুনি। আপোনাৰ প্ৰিয় শিল্পী কোন আৰু তেওঁলোকৰ দ্বাৰা আপুনি কেনেকৈ প্ৰভাৱান্বিত হৈছে? প্ৰিয় শিল্পী মানে আমাৰ ইণ্ডিয়াৰ নে বাহিৰৰ? বাহিৰৰ হওক, ইণ্ডিয়াৰ হওক। বাহিৰৰ আপোনাৰ নেট কিং কোল, ইংৰাজী বুলি ক'লে বাহিৰৰে আহিব, ইংৰাজী ক'লে বাহিৰৰ হ'ব, ষ্টিভি ৱণ্ডাৰ, নেট কিং কোল, ক্লিফ ৰিচাৰ্ড, মাইকেল জেকচন, বব ডিলান, বব ডিলান, আৰু আমাৰতো আৰু অসমৰতো কথাই নাই, ভূপেন্দ্ৰ, জয়ন্ত হাজৰিকা। আপুনি পিট ছিগাৰ শুনিছে? এটা মানে সেইখিনি সময়ত যিহেতু ইংলিছ এনাউন্সাৰ আছিলোঁ, তেতিয়া এই প্ৰায়বোৰ গীতেই আমি বজাওঁতো তেতিয়া আৰু এনাউন্সমেণ্টটো দিয়ে আৰু বজাব লাগে। সেই তাহানি সেই শিল্পীসকলৰ পৰা ইমান সুন্দৰ গীতবোৰ, আৰু মই বেছিভাগ ভাল পাওঁ। আপুনি তেতিয়া কি ৰেকৰ্ড আনি আনি শুনে? নহয় নহয়, যেতিয়া ৱেষ্টাৰ্ণ মিউজিক প্ৰেজেণ্ট কৰোঁ ৰেডিঅ'ত, সেই যে সংগীতজ্ঞসকলৰ নাই, গ্ৰামফোন ৰেকৰ্ড বজাওঁ, এতিয়া বব ডিলান ৰেকৰ্ড শুনে আপুনি? সেইটো কৈছে, তেতিয়াৰ দিনত সেইবোৰ নাই আৰু, গ্ৰামফোন ৰেকৰ্ড কৰে, সেইটো দিব লাগে আৰু এনাউন্সমেণ্টটো দিব লাগে মাইক্ৰফোনত, সেই গানটো বাজে আৰু। এনেদৰে আপুনি ইংৰাজী গীতৰ প্ৰতি মানে প্ৰভাৱিত হ'ল? হয়, সেই তেতিয়াৰ পৰাই, সেই তাহানি সেই ক্লিফ ৰিচাৰ্ডৰ দিনৰ পৰাই এলভিছ প্ৰেছলি, এলভিছ প্ৰেছলি, এই গীতবোৰ তেতিয়াৰ পৰা শুনি। আপুনি ষ্টেজত পাৰফৰ্ম কৰিছে নেকি ইংৰাজী গীত? কেতিয়াবা ৰেডিঅ'ত কৈছে,